পথটো তুমি সলালা নে মই ক'ব নোৱাৰো। আচৰিতভাৱে নিজম পৰি ৰল মোৰ গোটেইটো দুপৰীয়া। শিলত খোদিত এন্ধাৰবোৰ মচিব পৰাকৈ বুটলি অনা বেলিটো ওলমাই থৈছিলোঁ। সুখৰ চোতালত এনেকৈ নামিছিল নে বৰষুণ জাক? ধোঁৱা নে কুঁৱলী? ধূসৰ পুৱাটোত মনিব নোৱাৰা দূৰবোৰ এক অনুমানহীন দূৰত্বত বিলীন হৈছিল মই ভবাৰ দৰে। সুখৰ নে ভাগৰৰ নিদ্ৰাত বিলীয়মান ৰাতিটো ক্ৰমশ এন্ধাৰৰ মাজত নিৰুদ্দিষ্ট হোৱাৰ ঠিক আগমুহূৰ্তত সপোনটো দেখিছিলোঁ। কি আছিল জানো সপোনটো? সেউজীয়া কলপাতেৰে নুৰিয়াই সাঁচি থৈছিলোঁ এলাহত নাচি উঠা সুখকণ। গৰুৱে খাই জানো কলপাত? মই নাজানিছিলোঁ। অযথা বিশ্বাস এটাত আত্মবিশ্বাসী হৈ বাহৰ পাতি থাকিলোঁ শুকান চাপৰিত। দলংখন বাঁহৰ আছিল আৰু বেলিটো ছদ্ম।